নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ব্লগলৈ। আজি মই আহিছোঁ জাগিৰোডৰ নিজৰা পাৰ্ক। সুন্দৰ পৰিৱেশ এই ভিডিঅ'টোত চাবলৈ পাব। ইয়াত কি সুন্দৰকৈ নিজৰা পাৰ্কত পৰিৱেশ আপুনি দেখিলে পাগল হৈ যাব। যদি আগতে গৈছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো নহয়, যদি আগতে আপোনালোকে যোৱা নাই তেতিয়াহ'লে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। মজা লাগে, ধুনীয়া প্ৰাকৃতিক পৰিৱেশ গঢ়ি তুলিছে, একদম সুন্দৰ। এই নিজৰাটোৰ কাৰণে সকলো মানুহ ইয়ালৈ গুচি যায়। একদম মনোমোহা পৰিৱেশ চাওক। একদম ফেমিলি হিচাপে ধুনীয়াকৈ যাব পাৰে, একেলগে ঘৰ পৰিয়াল ইয়াত থাকি এটা দিন কটাই দিব পাৰিব ইয়াতে চাওক। আমি একেলগে গ'লোঁ মানুহজনীৰ লগত, একদম দৃষ্টি কৃষ্ণাক লৈছোঁ আৰু লগতে বাইকখন লৈ আমি এতিয়া কেনেকৈ গৈছোঁ চাওক। ৰাস্তাটোৰ পৰা গৈ আছোঁ, যায় নাপাওঁ একদম পাহাৰৰ মাজেদি গৈ একদম পাই গ'লোগৈ জাগিৰোড। আৰু জাগিৰোড পোৱাৰ লগে লগে যে আমাৰ দেহীমইনা কিবা এটা খাব মন গ'ল, একদম ভোক লাগি গ'ল। ঘৰত একো খাই নগ'ল ন, তাৰপিছত এতিয়া এনেই নোখোৱা বস্তুটো মিঠাই একদম ধুনীয়াকৈ খালে। আহিছোঁ নিজৰা পাৰ্কলৈ, চাওঁ কেনেকুৱা ধৰণৰ হয় ভিতৰত আপোনাক দেখাওঁ। বৰ্তমান আমি লোকেশ্যন চাই আছোঁ। একচুৱেলি মই আগতে যোৱা নাই আৰু ইয়াতে চাওক এইখিনি ঠাইদি যে মই আপোনালোকক দেখাইছোঁ, ইয়াৰ কাষেদিয়ে যায় আপোনালোকে লোকেশ্যনটো পাই যাব। আৰু লগতে মই ইয়াত মেপত চাই ল'লোঁ, মেপত চোৱাৰ পৰা ধুনীয়াকৈ চাই একদম আগবাঢ়ি গ'লোঁ। আৰু এতিয়া আমি টিকেট কাটিব ল'লোঁ। টিকেট কাটিবলৈ টিকেট কাউণ্টাৰত গৈ পূৰা ভিৰ লগাইছোঁ। তাৰপাছত এয়া চাওক, এটা আত্মসহায়ক গোটৰ এইটো হয় যিটো। তাৰপিছত আমাৰ দেহীমইনাই চাওক কি ফূৰ্তি। আপোনাক কেনেকুৱা ধৰণৰ হয় সকলো চাব পাৰিব আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ। চাওক কি সুন্দৰকৈ জুই নিচিনাকৈ পানী বহি আছে, মই চাইছিলোঁ। আৰু বন্ধু চাওক, আকৌ যা আকৌ আহিবা যোৱা। এনেকৈ ধুনীয়াকৈ খেলিব পাৰি, একদম ধুনীয়াকৈ চাইলেণ্ট পাৱাৰ নিচিনা মজা। দেখাইছোঁ ইয়াৰ যে ভিতৰ চোৱা কি সুন্দৰকৈ সজাইছে, মানে এনেকুৱা এটা প্ৰাকৃতিক ৰূপ দিছে। আপুনি ইয়াৰ ভিতৰত যেতিয়া থাকিব আত্মবিভোৰ হৈ যাব। মানে গোটেই দিনটো যে আপুনি কেনেদৰে এটা দিন পাৰ কৰিব আপুনি কেতিয়াও মানে অনুভৱ নকৰিব বোলে বৰ লাগিছে। একদম মজা প্লেচ। আৰু খেলা ধূলা কৰাৰ কাৰণে আপোনাৰ যদি ল'ৰা ছোৱালীৰ লগত লৈ যায় তেতিয়া মানে তেওঁলোকে একদম ধুনীয়াকৈ এটা দিন কি সুন্দৰকৈ পাৰ কৰিব। আপুনি কেতিয়াও মানে সিহঁতৰ এক্সপ্ৰেশ্যনটো বুজিব নোৱাৰিব। চাওক আমাৰ এতিয়া ইয়াত খেলাব লৈছোঁ, চাওক খেলি আছে ধুনীয়াকৈ, একদম মজাকৈ, কি সুন্দৰ ভাল পাইছে। মনত আনন্দ সীমা নাই আৰু এনেকুৱা। এতিয়া মায়েকে দিলে নহয়, এতিয়া মই দিব লাগে, মই দিলে ভাল পায়। মজা বুলি কয় চোলাটো ভাল লগাই লাগিছে। আমি এতিয়া বেলেগ এটা ঠাইলৈ আপোনালোকক লৈ যাওঁ আৰু আপোনালোকে আহক মোৰ লগে লগে আৰু চাওক ইয়াৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশ। আপুনি এটা ইয়াত থকাৰ নিচিনা অনুভৱ কৰিব যদি ভালদৰে মন দি চাই ইয়াত কেনেকুৱা ধৰণৰ প্ৰাকৃতিক পৰিৱেশ বিৰাজ কৰিছে। চাওক এনেকুৱা ধৰণৰ পৰিৱেশ গঢ়ি তোলাটো কিমান টকা খৰচ কৰিছে তেওঁলোকে। চাওক এটা প্ৰাকৃতিক পৰিৱেশ ৰাইজক এনেকুৱা এটা আনন্দ দিবৰ কাৰণে। আৰু সিপিনেদি চাইডেদি এটা জুৰি বৈ আছে, চাওক কি সুন্দৰকৈ বৈছে। আৰু ইয়াৰ পানীখিনি বৰ্তমান ধুনীয়া, আৰু মাজে সময়ে ইয়াৰ পানীটো অলপমান কালাৰ বেলেগ হৈ যায়, বোকাও আহি যায় কেতিয়াবা। আৰু চাওক সিপিনেদি সকলো মানুহে আহি খেলা ধূলাত লাগিছে। আৰু যেনেকৈ ল'ৰা ছোৱালীবিলাকো একেলগে আহে দেই, মাজে ইয়াতে অলপমান বহি তেওঁলোকৰ মনৰ কথা পাতিব পাৰে। ধুনীয়া আৰু ঘৰিয়াল দেখিছে কি সুন্দৰকৈ বনাইছে। আৰু ইয়াৰ পানীখিনি এইখিনি চাই মানুহে বহুত মন ভাল লাগিব। আৰু একদম কেমেৰাটো বহুত সুন্দৰকৈ কচা আছে আৰু আপোনালোকক দেখাবলৈ ভাল লাগিব। আৰু লগতে আমাৰ দৃষ্টিও চাই আছে, ঘৰিয়াল দেখিছে বোলো কেনেকুৱা ধৰণৰ ঘৰিয়াল। আৰু চাওক লাগিব আমি এতিয়া আপোনালোকক আৰু এটা ঠাইলৈ লৈ গৈ আছোঁ। ইয়াত মানে ঠাইডোখৰ ইমান ডাঙৰ যে আপুনি
ঘূৰি ফুৰিলেও কেতিয়াও আপুনি গোটেই পেলাব নোৱাৰিব তেনেকুৱা নিচিনা বহুত ডাঙৰ আছে আৰু বহুত ঘূৰিবলগীয়া ঠাই আছে বহুত চাবলগীয়া ঠাই আছে আমি গোটেই দিনটো বহুত জেগা ঘূৰিলোঁ যদিও কিন্তু আমি সম্পূৰ্ণ গোটেইখিনি ঘূৰিলোঁ নাই তেনেকুৱা নিচিনা লাগিলে তথাপি বলক মই আপোনালোকক লৈ গৈ আছোঁ ইয়াৰ ছাইডেদি গ'লে আপুনি গোটেই ভিউটো পাব ইয়াৰ তলত যে খেলা ধূলা কৰা ঠাইখিনি ধুনীয়াকৈ দেখুৱাব পাৰি একদম মজা ভিউ আহে আৰু তললৈ চাব পাৰি ওখ চাপৰ গোটেই পাহাৰে ভৰি থকাৰ কাৰণে ইয়াৰ ঠাইখিনি বহুত মনোমোহা হয় আৰু বেছি এট্ৰেক্টিভ হৈ যায় আৰু আপোনালোকে দেখিও ভাল পায় আৰু ইয়াত ধুনীয়াকৈ কৃত্ৰিম যিমানবিলাক ফুল গছ গছনি আছে সেইবিলাক লগাই কৈ ধুনীয়াকৈ তেওঁলোকে বহুত আকৰ্ষণীয় কৰি তুলিছে আৰু বহুত টকা খৰচ কৰিছে তেনেকৈ মেইনটেনেঞ্চো কৰে আৰু ইয়াতে চাওক মাত নিদিয়ে কি বুলি কৈছে শুনক মাত নিদিয়ে পানীবিলাক লেতেৰা হৈ গ'ল আমি এতিয়া আৰু অলপ ওপৰলৈ উঠি গৈ আছোঁ আমি পাহাৰৰ আৰু অলপ ওপৰলৈ উঠি যাম আৰু ইয়াত আপোনালোকে দেখা পাইছে ধুনীয়াকৈ সকলোবিলাক মানুহ ধুনীয়াকৈ একেলগে পৰিয়ালৰ সৈতে আহে আৰু আহি তেওঁলোকে এটা দিন ভালদৰে কটাবলৈ ইয়াত আহি যায় চাওক ইয়াৰ ওপৰখিনি কিমান সুন্দৰকৈ সজাই ৰাখিছে আৰু জংঘল হ'বলৈ দিয়া নাই দেখিছে তেওঁলোকে চাফ চিকুণ কৰি থাকে আৰু গতিকে সেই ঠাইখিনি বহুত পৰিষ্কাৰ সাপ কিবা কিবি এইবিলাক ওলাব বা বাঘ ভালুক এইবিলাক আহিব নিচিনা তেনেকুৱা এটা লাগি যায় কিন্তু নহয় তেনেকুৱা একদম বহুত পৰিষ্কাৰ কৰি ৰাখিছে গতিকে ইয়াত থাকি ভাল লাগে এই জুৰিবিলাক দেখিছে কি সুন্দৰ কৰি ইয়াত জুৰি পৰি আহিছে খেলিবানে মা এইটো চাওক আমাৰ দেহি মানে এইটো ছাতি বোলে ছাতি তলত আহে বোলে ছাতি বুলি ভাবিছে আৰু এই ডোখৰ ঠাই য'তে নেকি আপোনালোকে বহুত বেছি ফটো ক্লিক হোৱা দেখা পায় ছাইডেদি আছে আমি এইখিনি ঠাইতে এবাৰ ক্লিক কৰিলোঁ আপোনালোক দেখাবৰ কাৰণে আৰু এইপিনে আৰু বেলেগ এটা ঠাইদি গৈ আছোঁ চাওক ঘূৰি পানী কি সুন্দৰ হৈ গৈছে আৰু ইয়াতে চাওক তেওঁলোকেতো ব্লগ কৰি আছে ধুনীয়াকৈ বনাই আছে ভিডিঅ' আপোনালোকক দেখাবৰ কাৰণে আমি ধুনীয়াকৈ আপোনালোকক দেখাব বিচাৰিছোঁ ইয়াত চাওক কি সুন্দৰ পৰিৱেশ আৰু এতিয়া আমি আকৌ বেলেগ এটা ঠাইলৈ গৈ আছোঁ এইখিনি বহুত এট্ৰেক্টিভ জেগা চাওক কিমান ডাঙৰ ডাঙৰ গছ মানে বহুত পুৰণা গছ আৰু লগতে নাবাঢ়ে কিমান দিনৰ পৰা তেওঁলোকে সজাইছে চাওক মজা একদম পষ্ট দি আছে ভাবিছে ফটো উঠাম এইপিনে ফটো উঠিব লৈছে দেখিছে নাই ই আৰু এইটো চাওক চাংঘৰ ধুনীয়াকৈ আমি উঠি নাযাওঁ বাৰু মন যোৱা নাই মানে এইখিনি অলপমান মানে জৰাজীৰ্ণ অৱস্থা নিচিনা লাগিছে কিন্তু ভালেই বাৰু এইটো চাওক আৰু এটা কথা নহয় এইখিনিতে বাঘ আছে চাওক বাঘ দুটা ধুনীয়াকৈ সজাই ৰাখিছে কি সুন্দৰকৈ সজাইছে মানে পানী খাব আহিছে আৰু তেনেকুৱা ষ্টাইলত সজাইছে একদম মানুহ দেখি তাত ফটো উঠিব যায় আমি যোৱা নাই বাৰু ওচৰলৈ ইমান দূৰলৈ যাব মন যোৱা নাই ল'ৰা ছোৱালী থকাৰ কথা ওখ পাখ জেগা ন এইখিনি জেগালৈ নগ'লোঁ আৰু এইখিনি চাওক কি সুন্দৰ ফুটপাথ গঢ়ি তুলিছে খোজকাঢ়ি মজা লাগিব আৰু এইপিনেদি যাব পাৰে আমি এইপিনেদি গৈ আছোঁ আপোনালোকক দেখাইছোঁ চাওক কি সুন্দৰকৈ এইবিলাক চব কৃত্ৰিম হয় আৰু এইবিলাক চাওক তাৰ মাজে মাজে পানী বৈ আছে কি মস্তি মানে আপুনি যিটো ঠাইৰে যায় চব পিনে জুৰি এনেকৈ মাজে মাজে বৈ আহিছে আৰু তাৰ মাজে মাজে ধুনীয়াকৈ প্ৰাকৃতিক পৰিৱেশ গঢ়ি তুলিছে মানে আপুনি যি পিনে যায় কেতিয়াও শেষ নহ'বই তেনেকুৱা নিচিনা লাগে বহুত ডাঙৰ এৰিয়া আপুনি যদি কেতিয়াবা আজৰি সময় পায় ইয়ালৈ এদিন আহি চাব মজা লাগে এটা দিন কটাই দিব চাওক ইয়াতে আমাৰ এই মানে চুমা খাই দিছে চাওক আকৌ ইয়াত চাব দেই ভয় খাব চাব সেয়া দৃষ্টি এইটো কাছ চোৱা লগ নাপাওঁ এইখন হৈছে দলং কেনেকুৱা দলং দেখিছে ষ্টাইলটো পানী গৈ আছে সেইখিনি বাৰু ফটো উঠে এইখিনি দেখিছে বাঘ আছে
এইফালে আমাৰ দৃষ্টিয়ে খেলি আছে মই খেলালে নহয় মই মানে অকণমান চাপৰ হওঁ যে দেউতাকে দিলেহে ভাল পায় মই দিলে পচন্দ নহয় ও বা আহিছে পহিলে আকৌ দিবি বাহ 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 ও নিজে নিজে উঠিছে বাহ বাহ ইফালে চুলা দিলে এয়া দেখিছে একদম এটা আমাৰ ঘৰৰ ওচৰত ফটো উঠিছে বোলে ইয়াত মানে পৰিৱেশটো বৰ ধুনীয়া থাকি ভাল লাগে আৰু এটা একদম গোটেই দিনটো আধা দিন তাইও এবাৰ দিয়ে মানুহ আছে বুলি ভাবিছিলে বলা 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 ঐ বলা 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 কি কৰিছে আপোনালোকে আমি ইয়াত পানী লাগিছিল আৰু লাহে লাহে এন্ধাৰ হ'বলৈ ধৰিলে আমি এতিয়া ইয়াৰ পৰা প্ৰস্থান কৰিব লাগে ঘৰলৈ বুলি যাত্ৰা কৰিব লাগিব এয়া আধা ৰাস্তাৰ দৃশ্য ৰাস্তাবিলাকত কি সুন্দৰ কৈছে আমি বিষ্ণু মন্দিৰৰ কাষেদি আহিছোঁ সেইভাগ হৈছে বিষ্ণু মন্দিৰ কৃষ্ণহে আৰু ভক্তি কৰি সেয়াভাগ জনাই আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ আৰু আগলৈ এনেকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ আজিলৈ টাটা বাই বাই গুড নাইট